আৰু পুনৰ প্ৰশাসনৰ বুলডোজাৰ লক্ষীমপুৰৰ পাভৈ আৰু সংৰক্ষিত বনাঞ্চলত প্ৰশাসনৰ বুলডোজাৰ চলিছে। ম'হঘৰ পৰা আৰম্ভ প্ৰশাসনৰ উচ্ছেদ অভিযান, 501 হেক্টৰ ভূমি বেদখলমুক্ত কৰাৰ লক্ষ্যৰে সাজু এতিয়া লক্ষীমপুৰ জিলা প্ৰশাসন। উচ্ছেদস্থলীত মোতায়েন কৰা হৈছে 6 শতাধিক আৰক্ষী CRPF। বেদখলকাৰী ঘৰ বাৰীৰ ওপৰত প্ৰশাসনৰ বুলডোজাৰ চলিব। চৰকাৰী বিদ্যালয়ৰ ওপৰতো আনকি উচ্ছেদ চলাৰ কথা, কিয়নো পাভৈ সংৰক্ষিত বনাঞ্চলৰ ভিতৰত আছে এখন চৰকাৰী প্ৰাথমিক বিদ্যালয় আৰু এটা অংগনবাড়ী কেন্দ্ৰ। গতিকে আমি এই সন্দৰ্ভত জানিম। আমাৰ সাংবাদিক সঞ্জীৱ লাহন আমাৰ সৈতে আছে, তাৰ মাজতে কিছু ভিজুৱেলছ আমাৰ হাতত আহি পৰিছে, আমি দেখুৱাই গৈছোঁ। এয়া তাত বুলডোজাৰ সাজু কৰা হৈছে আৰু এই বুলডোজাৰৰ দ্বাৰা উচ্ছেদ অভিযান চলোৱা হ'ব। কিন্তু উল্লেখনীয় কথাটো হৈছে ভিতৰত এখন চৰকাৰী বিদ্যালয় আছে, অংগনবাড়ী কেন্দ্ৰও আছে, গতিকে দখলমুক্ত হ'ব পাভৈ। আজি পাভৈ সংৰক্ষিত বনাঞ্চলত প্ৰশাসনৰ উচ্ছেদ অভিযান। সঞ্জীৱ, আপোনাৰ ওচৰলৈ আহিছোঁ, আপোনাৰ পৰা সবিশেষ জানি। পুৱাৰে পৰা পাভৈ সংৰক্ষিত বনাঞ্চলত অৰ্ধ শতাধিক বুলডোজাৰ এক্সকেভেটৰ চলি আছে লক্ষীমপুৰ জিলা প্ৰশাসনৰ। আৰু এফালৰ পৰা বেদখলকাৰীয়ে যি খেতি কৰিছিলে, সৰিয়হ খেতি, যি পথ ইত্যাদি বনাইছিলে, সকলোখিনি ভাঙি পেলোৱা হৈছে। আৰু সম্পূৰ্ণ নিৰাপত্তাৰ মাজত, নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি সেই এভিকশ্যন চলি আছে, উচ্ছেদ অভিযান চলি আছে। আনকি সেই উচ্ছেদস্থলীলৈ সাংবাদিককো যাবলৈ দিয়া হোৱা নাই। প্ৰায় 1.5 কিলোমিটাৰ আঁতৰত সাংবাদিককো যাবলৈ দিয়া নাই। 1.5 কিলোমিটাৰ নিলগৰ পৰা আমি বাতৰি সংগ্ৰহ কৰিবলগা হৈছে। আৰু বাবৰি এটা কথা ক'ব লাগিব যে উচ্ছেদ অভিযানৰ ভিতৰত কেৱল যে বেদখলকাৰী ঘৰ পৰিব তেনেকুৱা নহয়, প্ৰাদেশিকৃত প্ৰাথমিক বিদ্যালয়, অংগনাবাদী কেন্দ্ৰ, কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা পৰিচালিত অংগনাবাদী কেন্দ্ৰ ইত্যাদিও সেই পাভ সংৰক্ষিত বনাঞ্চলৰ মেপৰ ভিতৰত আছে। সেইখিনি উচ্ছেদৰ ব্যৱস্থা কি গ্ৰহণ কৰিব সেয়াও লক্ষণীয় হ'ব। যিহেতু এই বিষয়টো এইটো কাৰণে উপস্থাপন কৰিবলগা হৈছে, পাপৰি চাওক যে পাভ সংৰক্ষিত বনাঞ্চলত যিসকল লোকে বেদখল কৰিছিলে তেওঁলোকক যিখিনি ৰাজসাহাৰ্য সকলোখিনি প্ৰদান কৰা হৈছিলে, বিনামূলীয়াকৈ বিদ্যুৎ সেৱা দিয়া হৈছিলে, বিদ্যুৎ সংযোগ দিয়া হৈছিলে, তেওঁলোকৰ ৰেচন কাৰ্ড দিয়া হৈছিলে, আৰু তেওঁলোকৰ বেদখলকৃত অঞ্চললৈ যাবৰ কাৰণে পঞ্চায়তৰ তৰফৰ পৰা আঁচনি ৰূপায়ণ কৰা হৈছিলে, পথ ইত্যাদি নিৰ্মাণ কৰি দিয়া হৈছিলে। আৰু তেতিয়া যে এই পাভ সংৰক্ষিত বনাঞ্চল যে এটা সংৰক্ষিত বনাঞ্চল, তাত যে এনেকুৱা ধৰণৰ কাম কাজ কৰিব নালাগে সেই বিষয়টো কিন্তু উপস্থাপন হোৱা নাছিলে। একাংশ সুবিধাভাৱী ৰাজনীতিকে হয়তো সেইসকল লোকক সেই নিশ্চয় নিশ্চয় সঞ্জীৱ, আপুনি অতিকৈ গুৰুত্বপূৰ্ণ এটা কথা উল্লেখ কৰিছে। আচলতে এনেকুৱা ধৰণৰ আপুনি যদি চাই, এইটো নতুন কথা নহয়। কিন্তু পাভৰ কথা আপুনি যেনেকৈ কৈছে, তাত অনুমতি আছিলে, তাত যিহেতু ৰাস্তা বনাই দিয়া হৈছিলে, বিদ্যালয় আছে, আমি যদি চাওঁ ইয়াৰ পূৰ্বৰ যিমানবোৰ উচ্ছেদ হৈছে তাৰ প্ৰায়খিনি, প্ৰায় একাংশ বুলিয়ে কৈছোঁ দেই, গোটেইখিনি নহয়, গৰুখুটি প্ৰসংগ আমি আনা নাই বা বতৰৰ কথাও নানো, কিন্তু তথাপিতো তাত আনিব লাগিব অকণমান বতৰৰ কথা, যে এনেকুৱা ধৰণে সুবিধা দিয়া হয়, তেওঁলোকক ৰেচন কাৰ্ড দিয়া হয়, তেওঁলোকক গোটেইখিনি সুবিধা চৰকাৰী তৰফৰ পৰা দিয়া হোৱাৰ পিছত, আৰু এটা সময়ত কোৱা হয় এয়া সংৰক্ষিত বনাঞ্চল আছিল, তাত এনেধৰণে তাত অবৈধভাৱে বাস কৰি আছে, গতিকে উচ্ছেদ চলোৱা হ'ব। তাৰপিছত এটা হাহাকাৰ পৰিস্থিতিৰ উদ্ভৱ হয়। গতিকে এই সুবিধাবাদী কোনো ৰাজনীতিকৰ এই কৰ্মকাণ্ডৰ বাবে ভুক্তভোগী হ'বলগীয়া হয়নে নহয় বাৰু? নিশ্চিতভাৱে নিশ্চিতভাৱে পাপৰি, কিন্তু আমি এটা প্ৰশ্ন কৰিছোঁ, যিসকলে নেকি সেই খাতি খোৱা লোকসকলক নি যিটো অঞ্চলত বসবাস কৰিব নালাগে সেই অঞ্চলত বসবাস কৰি দিয়া সুবিধা কৰি দিছিলে, সেইসকলৰ বিৰুদ্ধে কি আইনী ব্যৱস্থা গ্ৰহণ কৰা হ'ব? এই প্ৰশ্নটো আমি বাৰম্বাৰ এইটো কাৰণে উপস্থাপন কৰিম, যিহেতু পাভ সংৰক্ষিত বনাঞ্চলত কেৱল বেদখলকাৰীসকলে অকলে অকলে গৈ লৈ তাত বহাগে নাই বা বহিবলৈ সাহস নাই। যদি বহিবলৈ সাহস কৰিলে হ'লে তেতিয়াহ'লে তেওঁলোকক তালৈ যাবলৈ পথ এতিয়া চৰকাৰী পথ নিৰ্মাণ কৰি দিয়া, বিনামূলীয়াকৈ বিদ্যুৎ সংযোগ দিয়া, সেইবিলাক কাম কোনে কৰিছিলে? নিতান্তই পাভ ৰিজাৰ্ভত বসবাস কৰাটো এটা আইন বিৰুদ্ধ কাম। তাৰপিছতো আইন বিৰুদ্ধ কাম কৰাৰ পিছতো সেইসকলক এইখিনি ৰাজ সুবিধা বা যিখিনি ৰাজকীয় সুবিধা সেইখিনি কোনে প্ৰদান কৰিছিলে, সেই প্ৰশ্নটো উপস্থাপন আমি এইটো কাৰণেই কৰিম, কাৰণ তাৰ অঞ্চলত থকা যিসকল লোক তেওঁলোকৰ বিৰুদ্ধে আইনগত ব্যৱস্থা হ'ব লাগে। কিন্তু পাপৰি, শেহতীয়া খবৰটো হ'ল যে পাভৰ সংৰক্ষিত বনাঞ্চলত এতিয়া মাটি আছিলে সৰ্বমুঠ পাভৰ মেপৰ ভিতৰত 4,598 হেক্টৰ, আৰু এইবাৰ ইভিকশ্যনত এইটো উচ্ছেদত 501 হেক্টৰ ভূমি বেদখলকাৰীৰ পৰা মুক্ত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে লক্ষীমপুৰ জিলা প্ৰশাসনে। বাকীখিনি ভূমি কি হ'ব কি নহ'ব এতিয়ালৈকে সুস্পষ্ট একো এটা উত্তৰ দিব পৰা নাই লক্ষীমপুৰ জিলা প্ৰশাসনে। সকলোৱে কিন্তু এইটো প্ৰশ্ন কৰিছে, পাহৰি যাবৰ যি 4,598 হেক্টৰ ভূমি আছিলে, সমূলংশে বেদখল মুক্ত হওক আৰু পুনৰ পাভৰি যাব, তাহানি বনৰীয়া ম'হৰ কাৰণে বিখ্যাত যি পাভৰি যাব আছিলে তাহানিৰ পৰ্যায়লৈ ঘূৰি যাওক, সেইটো সকলোৱে কামনা কৰিছে। আৰু ইয়াতো কিন্তু এইবাৰো কিন্তু যদিও বা চৰকাৰখনে যুদ্ধংগ্ৰেহী মনোভাৱেৰে উচ্ছেদ অভিযানবিলাক চলাই গৈছে, এতিয়া কিন্তু ৰাইজ সন্তুষ্ট হ'ব পৰা নাই, কাৰণ মই বিয়াৰ পূৰ্বে উল্লেখ কৰিছিলোঁ যে বহু অংশ মাটি পাভ সংৰক্ষিত বনাঞ্চলৰ মেপৰ ভিতৰত থকা বহু অধিক সংখ্যক মাটি, 4,000তকৈ অধিক হেক্টৰ মাটি এতিয়াও কিন্তু বেদখলকাৰী কবলতে থাকিব। সেইখিনিও যদি উচ্ছেদ কৰে তেতিয়াহ'লে হয়তো এটা কথা মানি ল'ব পাৰি, অসমৰ কি যি প্ৰাকৃতিক সম্পদৰ প্ৰতি চৰকাৰখন দায়বদ্ধ হয়। কিন্তু এটা কথা সকলোৱে এই মুহূৰ্তত সন্তুষ্টি প্ৰকাশ কৰিছে, দীৰ্ঘদিন ধৰি দাবী উত্থাপন হৈ আছিলে
বিভিন্ন প্রকৃতি বাহিনী নিশ্চয় নিশ্চয় সজীব পাভ বনাঞ্চল যবৈধভাবে তার বেদখল করে আছে সেয়া বেদখল মুক্ত হোক আর পুনের তাত সেই প্রাকৃতিক যেখানি বস্তু আমি যেহেতু এই সরকারখনে প্রকৃতির সম্পদ সংরক্ষণত গুরুত্ব প্রদান করেছে গতি প্রত্যেকে তাকে বিচারিছে কিন্তু কথাটো হয়েছে যে কোনে অনুমতি দিয়ে কোনে ইমানখিনি ব্যবস্থা দিয়ে যত আপনি কইছে তার পথ আছে এখন সরকারি বিদ্যালয় আছে অঙ্গনবাড়ি কেন্দ্র আছে তাত ইমানখিনি লোকে খেতি বাতি করে আছে এই অনুমতি দিবই নালাগে একো একো খন এনেকুৱা বনাঞ্চলত অবৈধভাবে দখল করবার বাবে অনুমতিটো লাগিছে তেওঁলোকৰ হাতত উপযুক্ত যিখিনি নথিপত্র আছে কিয়া আছে আর যার পরিণতিত এই এতিয়া এবোৰ হয় কিন্তু আমি বিচাৰিছো বেদখল মুক্তই হোক কিন্তু কথাবোৰ আসলে সেই ষড়যন্ত্র এটা থাকে হয় হয় পাপৰি আৰু এটা কথা গুৰুত্বপূৰ্ণ কথা মই আপোনাৰ যোগেদি ক'ব বিচাৰিম যে পাভৰ জাপত মাটিও বেচা কিনা হয় তাৰো নথিপত্র বহু বেদখলকাৰী হাতত আছে বহু বেদখলকাৰীয়ে মাটি কিনি লোৱাৰ নথিপত্ৰ তেওঁলোকৰ হাতত আছে আৰু পাপৰি তাতো আৰু এটা ডাঙৰ কথা চাওক যে আমি যোৱাকালি যিখন বিদ্যালয়লৈ গৈছিলোঁ যিখন নেকি পাভ সংৰক্ষিত বনাঞ্চলৰ ভিতৰত পৰিছে মেপৰ ভিতৰত পৰিছে সেই বিদ্যালয়খন স্থাপনৰ কাৰণে কিন্তু তেতিয়াৰ ৰাজপত্ৰিত বিষয়াজনে মাটি অনুমোদন দিছিলে আৰু নিজে আহি আধাৰশিলা স্থাপন কৰি সেই বিদ্যালয়খন খোলাত তেওঁ সহায় কৰিছিলে ডাঙৰ কথা অঞ্চল তেতিয়া কিন্তু এজন ৰাজপত্ৰিত বিষয়া বিদ্যালয় বহাবৰ কাৰণে মাটি অনুমোদন দিলে তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ কথা আছে সকলোখিনি যদি চালি যায় এই চৰকাৰখনে ইয়াৰ অন্তৰালত থকা যিসকল লোক আছে তেওঁলোকৰ বিৰুদ্ধেও যদি আইনগত ব্যৱস্থা গ্ৰহণ কৰে তেতিয়াহ'লে ক'ব পাৰি প্ৰকৃতাৰ্থতে উচ্চেদ সাৰ্থক হ'ব নিশ্চয় নিশ্চয় সঞ্জীৱ ধন্যবাদ জনাইছো সঁচাকৈ গতিকে ইয়াৰ অন্তৰালত বহুত কথা থাকে গতিকে এই কথাবোৰৰ ওপৰত যদি অনুসন্ধান চলায় এখন চৰকাৰে তেতিয়াহ'লে নিশ্চিতভাৱে এনেধৰণে যি আচলতে পন্থা হাতত লৈছে সেয়া সঁচাকৈ প্ৰশংসনীয় আৰু এই বনাঞ্চলসমূহ মুক্ত কৰি দিব লাগে তাত পুনৰ জীৱ জন্তু বা যিহেতু বনৰীয়া ম'হৰ বাবে সংৰক্ষিত বুলি কোৱা হয় আকৌ পূৰ্বৰ সেই অৱস্থালৈ ঘূৰি আহক কিন্তু তাৰ মাজত আচলতে অবৈধভাৱে থাকিবলৈ অনুমতি প্ৰদান কৰা সেই সকল লোকৰ ওপৰত অনুসন্ধান চলক সঞ্জীৱ আপোনাক ধন্যবাদ জনাইছো এই মুহূৰ্তত আমাৰ হাতত থকা সেই দৃশ্যাংশখিনি আমি দেখুৱাইছো য'ত আজি এনেধৰণে উচ্ছেদ অভিযান চলি আছে 501 হেক্টৰ ভূমি বেদখলমুক্ত কৰাৰ লক্ষ্য প্ৰশাসনৰ